আমাৰ ইয়াত সৰু ডাঙৰবিলাক 28 চেণ্টিমিটাৰ বাকীবোৰ ভিতৰত আছে 2 ফুট আছে কিছুমান ৰেষ্টত আছে এতিয়া কিন্তু কম যে এইখানে কম হাতী লগাই আছে এইটো ডাইৰেক্ট কৰে নে ভৰিখন কাণত লগাই অঁ এই ভৰিৰেহে চলোৱা হয় আৰু বাঘ কেতিয়া আহিব বাঘ মানুহ খাব সুবিধা পালে কিন্তু হেৰি নকৰে মানুহ গম পায় তাৰো বিপদ আছে